নমস্কাৰ বন্ধুসকল, মই মজিতৰ আপোনালোকে সাইন্সে সমসলন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে ৰাজ্যত কটকটি আইনী ব্যৱস্থা, নাৰীৰ মৰ্যাদা হানি কৰিলেই ফাঁচি কাটা তুলমিব লাগিব। এই মন্তব্য ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। ৰাজ্যত কঠোৰ হৈছে আইনী ব্যৱস্থা, এইবাৰৰ পৰা ৰাজ্যত কোনোৱে নাৰীৰ মৰ্যাদাৰ ওপৰত হাত দিলেই অতি কম দিনৰ ভিতৰতে জেল হাজতলৈ যাব লাগিব, লগতে ওলমিব লাগিব ফাঁচি কাঠত। শেহতীয়াকৈ 10 ফেব্ৰুৱাৰীত হজাই জিলাৰ শংকৰদেৱ নগৰ জিলা সত্ৰ ন্যায়াধীশৰ আদালতে চন্দন হৰিজনক মৃত্যুদণ্ড বিহাৰ পাছতে এই ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। হজাৰ ধৰ্ষণকাৰী চন্দন হৰিজনৰ ফাঁচীৰ নিৰ্দেশ আহিল এবছৰৰ ভিতৰত। নাৰীৰ মৰ্যাদা হানি কৰিলেই ফাঁচি কাঠত ওলমিব লাগিব। 2020 বৰ্ষৰ 27 ফেব্ৰুৱাৰীত এগৰাকী 5 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰি নিৰ্মমভাৱে হত্যা কৰিছিল চন্দন হৰিজন নামৰ লোকজনে। তাৰ পিছতে হজাৰ আৰক্ষী থানাত 164/20 নম্বৰত এটা গোচৰ ৰুজু কৰা হৈছিল। বন্ধুসকল, তাৰপিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে ৰাজ্যত পুনৰ কৰোণা আতংক, ক্ষেত্ৰভিত্তিক লকডাউনৰ ভুৱা প্ৰচাৰ। ৰাজ্যত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ। ৰাজ্যখনৰ 3টা স্থানক ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। মহানগৰীৰ পাণবজাৰৰ ডনবক্স স্কুল, চানমাৰী স্থিত হলিচাইল্ড স্কুলত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ লগতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ডক্টৰ ভূপেন হাজৰিকা পৰিৱেশ কলা অধ্যয়ন কেন্দ্ৰটো কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ লগতে কেন্দ্ৰটোৰ বিষয়া কৰ্মচাৰীসকলক কভিড পৰীক্ষা কৰোৱাৰ লগতে হোম কোৱাৰেণ্টাইনৰ নিৰ্দেশ দিয়া হৈছে। ইপিনে মেঘালয়ত কৰ্মৰত মানকাছাৰৰ শ্ৰমিক এগৰাকী ছুটীত ঘৰলৈ অহাৰ সময়ত কৰোণাত আক্ৰান্ত হোৱাৰ খবৰ ইতিমধ্যে জানিব পৰা গৈছে। শ্ৰমিকগৰাকীক ঘৰতে কোৱাৰেণ্টাইন হৈ থকাৰ নিৰ্দেশ দিছে স্বাস্থ্য বিভাগে। এইফালে অসমত পুনৰ লকডাউন দিব বুলি সামাজিক মাধ্যমত এক ভুৱা খবৰ বিয়পিছে। ৰাজ্যত বৰ্তমানে কোনো লকডাউন ঘোষণা কৰাৰ বাবে স্বাস্থ্য বিভাগে কোনো ধৰণৰ নিৰ্দেশনা জাৰি কৰা নাই। আনহাতে স্বাস্থ্য বিভাগে সকলো জনসাধাৰণক কভিডৰ নীতি নিয়মসমূহ মানি চলিবলৈ আহ্বান জনাইছে। কিন্তু পুনৰ লকডাউন হ'ব বুলি সামাজিক মাধ্যমত চলা ভুৱা প্ৰচাৰে জনসাধাৰণক আচৰিত কৰি তুলিছে। বন্ধুসকল, তাৰপিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে ডিঙিত পিঁয়াজৰ মালা পিন্ধি আৰু হাতত ৰন্ধন গেছৰ চিলিণ্ডাৰ লৈ কংগ্ৰেছৰ প্ৰতিবাদ। অসম প্ৰদেশ কংগ্ৰেছৰ আহ্বানত অসম বচাও অভিযানৰ অংশ হিচাপে মঙলবাৰে পোলাবাৰী সমষ্টিৰ বিজয়নগৰৰ পেট্ৰল পাম্পৰ সন্মুখত পোলাবাৰী সমষ্টিৰ কংগ্ৰেছ নেত্ৰী মুন্মী দত্তৰ নেতৃত্বত প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছ দলে। পেট্ৰল ডিজেল তথা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ কৰাৰ দাবীত কংগ্ৰেছে পালন কৰা এই প্ৰতিবাদী কাৰ্যসূচী। ডিঙিত পিঁয়াজৰ মালা পিন্ধি আগত ৰন্ধন গেছৰ চিলিণ্ডাৰ লৈ বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে শতাধিক কংগ্ৰেছ কৰ্মীয়ে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে বিজেপিয়ে অসমত চৰকাৰ গঠন কৰিব আৰু কংগ্ৰেছে বাংলাদেশত চৰকাৰ গঠন কৰিব। এই মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। নিৰ্বাচনৰ দিন চুমুচাপি হল লগে লগে ৰাজ্যত এতিয়া হাওনাদিষ্ট বিজেপি চৰকাৰৰ আধাৰশিলা স্থাপন আৰু প্ৰকল্প উদ্বোধনেৰে ৰাজনীতিৰ তৎপৰতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। লগতে সাহস বিৰোধীৰ বাকযুদ্ধ তুংগত উঠিছে। মঙলবাৰে ৰাজ্যৰ প্ৰতাপী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদিয়াত উপস্থিত হৈ 20 কোটি 50 লাখ টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ সম্পূৰ্ণ কৰা 100খন বিচনাযুক্ত সদিয়া মহকুমা অসামৰিক চিকিৎসালয়ৰ নতুন ভৱনটো শুভ উদ্বোধন কৰে। লগতে সদিয়াত শীঘ্ৰে নাৰ্ছিং প্ৰশিক্ষণ কেন্দ্ৰ এটা স্থাপন কৰাৰ কথা ঘোষণা কৰাৰ লগতে সদিয়া মহাবিদ্যালয়ৰ গাঁৱৰ পৰা অহা যোৱা কৰা ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ বাবে 2খন নতুন বাছ দিয়াৰ কথা ঘোষণা কৰে। উল্লেখযোগ্য যে সাংবাদিকৰ ৰাজনীতি সন্দৰ্ভত কৰা এটা প্ৰশ্নৰ উত্তৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে বিজেপিয়ে অসমত চৰকাৰ গঠন কৰিব আৰু কংগ্ৰেছে বাংলাদেশত চৰকাৰ গঠন কৰিব, এইবুলি মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল, তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰেও ক'লে পেট্ৰল আৰু ডিজেলৰ ওপৰত আৰোপ কৰা কৰ হ্ৰাস কৰিব লাগে। পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধিয়ে জনতাক জলাকোলা খুৱাইছে। পেট্ৰল ডিজেলৰ মূল্যৰ ওপৰত চৰকাৰে আৰোপ কৰা বৃহৎ পৰিমাণৰ কৰ অৰ্থাৎ টেক্সৰ বাবে যে পেট্ৰল ডিজেলৰ মূল্য আকাশলংঘী হৈছে সেয়া সকলোৱে বুজি পাইছে আৰু কৰ হ্ৰাস কৰিবলৈ চৰকাৰলৈ দাবী উত্থাপন কৰিছে। তাৰ মাজতে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰ শক্তিকান্ত দাসে পেট্ৰল ডিজেলৰ ওপৰত আৰোপ কৰা কৰ হ্ৰাস কৰিবলৈ অনুৰোধ জনাইছে। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ মৌদ্ৰিক নীতি সমীক্ষা MPC বৈঠকত এই প্ৰসংগ উত্থাপন কৰে ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰে। বৈঠকৰ জৰিয়তে শক্তিকান্ত দাসে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰক আহ্বান জনায় যে চৰকাৰে পৰোক্ষ কৰ অৰ্থাৎ ইনডাইৰেক্ট টেক্স হ্ৰাস কৰি পেট্ৰল ডিজেলৰ মূল্যত পৰিৱৰ্তন আনিব লাগে। তেওঁ লগতে কয় যে লাহে লাহে কৰ হ্ৰাস কৰি গৈ থাকিব লাগে যাতে অৰ্থনীতিৰ ওপৰত প্ৰভাৱ নপৰে। উল্লেখযোগ্য যে এতিয়ালৈকে ৰাজস্থান, পশ্চিমবংগ, অসম আৰু মেঘালয় এই 4খন ৰাজ্যৰ ৰাজ্য চৰকাৰে পেট্ৰল ডিজেলৰ ওপৰত আৰোপ কৰা ভেট হ্ৰাস কৰিছে। সেইবাবে এই 4খন ৰাজ্যত অন্য ৰাজ্যৰ তুলনাত পেট্ৰল ডিজেলৰ মূল্য কিছু কম। কিন্তু কেন্দ্ৰীয় চৰকাৰে এতিয়ালৈকে কৰ হ্ৰাস কৰাৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। উল্লেখযোগ্য যে পেট্ৰলিয়ামৰ ওপৰত সৰ্বাধিক কৰ আৰোপ কৰাৰ ক্ষেত্ৰত পৃথিৱীৰ 5খন দেশৰ ভিতৰত ভাৰতো আছে।
বন্ধুসকল তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে অসমত পুনৰ কৰোনাৰ সংক্ৰমণ আকৌ হ'ব নেকি লকডাউন জনালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত হেহতীয়া কৈ কৰোনাৰ সংক্ৰমণৰ ঘটনা বৃদ্ধি হোৱা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হজাইত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে কৰোনাৰ সংক্ৰমণ হোৱাৰ খবৰ অলপ বেছিকৈ ওলাইছে যোৱাকালি 14 জন আৰু পৰহি 7 জন আক্ৰান্ত হৈছে গতিকে চিন্তাৰ কাৰণ নাই মন্ত্ৰীগৰাকীয়ে কয় যে প্ৰতিদিনে 3500 আক্ৰান্ত হোৱাৰ সময়তে আমি লকডাউন দিয়া নাই 14 আৰু 7 জন আক্ৰান্ত হলে কি লকডাউন হ'ব নতুন কোভিড প্ৰটোকলৰ একো প্ৰয়োজন নাই সামাজিক ব্যৱধান আৰু মাস্ক পৰিধান কৰিবলৈ ৰাইজলৈ আহ্বান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাইজক আতংকিত নহবলৈ আহ্বান জনালে মন্ত্ৰীগৰাকীয়ে কিবা প্ৰয়োজন থাকিলে জনাম বুলি কয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বন্ধুসকল তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে গালৱান সংঘৰ্ষত চীনৰ ভুৱা তথ্য চাৰিজনতকৈ অধিক সৈন্য মৃত্যু হোৱা বুলি দাবী কৰা তিনি ব্লগাৰক গ্ৰেপ্তাৰ চীনৰ ভাৰত চীন সীমান্তৰ লাডাখৰ গালৱান উপত্যকাত যোৱা জুন মাহত ভাৰতীয় আৰু চীনা সৈন্যৰ মাজত সংঘটিত ৰক্তক্ষয়ী মুখামুখি সংঘৰ্ষৰ সন্দৰ্ভত চীনে ভুৱা তথ্য প্ৰকাশ কৰা বুলি দাবী কৰা তিনি ব্লগাৰক চীন চৰকাৰে গ্ৰেপ্তাৰ কৰিছে উল্লেখযোগ্য যে যোৱা শুকুৰবাৰৰ চীনা প্ৰশাসনে গালৱান উপত্যকাত ভাৰত আৰু চীনা সৈন্যৰ মাজত সংঘটিত ৰক্তক্ষয়ী সংঘৰ্ষত মৃত্যু হোৱা চীনা সৈন্যৰ সম্পৰ্কে প্ৰথমবাৰ আনুষ্ঠানিকভাৱে ঘোষণা কৰিছিল চীনৰ মতে উক্ত সংঘৰ্ষত মাত্ৰ 4গৰাকী চীনা সৈনিকৰ মৃত্যু হৈছিল এই ঘোষণাৰ পিছতে কিউ জিমিং নামৰ সাংবাদিকে এই তথ্যৰ ওপৰত সন্দেহ ব্যক্ত কৰি ছ'চিয়েল মিডিয়াত দাবী কৰে যে মাত্ৰ 4জন সৈন্যৰ মৃত্যু হোৱাৰ খবৰটো শুদ্ধ নহয় গালৱান সংঘৰ্ষত আৰু অধিক চীনা সৈন্যৰ মৃত্যু হৈছিল ইয়াৰ উপৰি সাংবাদিকজনে এই তথ্য ৰাজহুৱা কৰিবলৈ চীন চৰকাৰক কিয় আত্মা সময় লাগিল বুলি প্ৰশ্ন কৰে তদ্ৰূপ ঘটনাৰ বাবে সাংবাদিক জিমিঙৰ লগতে অন্য দুই ব্লগাৰক গ্ৰেপ্তাৰ কৰিছে চীন চৰকাৰে চীন চৰকাৰে 2018 চনত প্ৰণয়ন কৰা শ্বহীদ আৰু নায়কসকল নিন্দাকৰণ প্ৰতিৰোধ আইনৰ অধীনত এই তিনি ব্লগাৰক গ্ৰেপ্তাৰ কৰা বুলি জানিব পৰা গৈছে এই স্মৰ্তব্য যে যোৱা 20 জুনত লাডাখৰ ভাৰত চীন সীমান্তৰ গালৱান উপত্যকাত সংঘটিত ৰক্তক্ষয়ী সংঘৰ্ষত 20গৰাকী ভাৰতীয় সৈন্য নিহত হোৱাৰ লগতে 45গৰাকী চীনা সৈন্য নিহত হোৱা বুলি দাবী কৰা হৈছিল ভাৰতীয় সৈন্য বাহিনীৰ সূত্ৰই এই তথ্য আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিলেও চীনে লাল ফৌজৰ কিমানজন সৈন্যৰ উক্ত সংঘৰ্ষত মৃত্যু হৈছিল সেয়া যোৱা 8 মাহে আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাছিল যোৱা শুকুৰবাৰে মাত্ৰ 4জন সৈন্যৰ মৃত্যু হোৱা বুলি ঘোষণা কৰাৰ পিছতে চীনে মিছা তথ্য দিয়া বুলি নিজ দেশৰ ব্লগাৰে চীন চৰকাৰক সমালোচনা কৰে বন্ধুসকল তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে দুমুখীয়া চৰকাৰ আৰক্ষীক প্ৰহাৰ কৰি পলাতক বিজেপি নেত্ৰী দীপাঞ্জলি কাকতিক বিজেপিৰ পুৰস্কাৰ নাম দীপাঞ্জলি কাকতি তাৰিখ 9 নৱেম্বৰ স্থান কাকোপথাৰ অভিযোগ কাকোপথাৰ থানাৰ উপ পৰিদৰ্শকক প্ৰহাৰ 2020 চনৰ 9 নৱেম্বৰত বিজেপি নেত্ৰী দীপাঞ্জলি কাকতিয়ে কাকোপথাৰ থানাৰ উপ পৰিদৰ্শক অপূৰ্ব দাসক থানাৰ ভিতৰতে প্ৰহাৰ কৰিছিল আৰু সেই খবৰ সংবাদ মাধ্যমে খুব প্ৰচাৰ কৰিছিল শেষত উপায় নাপাই আৰক্ষীয়ে দীপাঞ্জলি কাকতি পলাতক বুলি ঘোষণা কৰিলে ৰাজহুৱা সমালোচনাৰ পিছত কেৱল মানুহক দেখুৱাবলৈ বিজেপি দলেও দীপাঞ্জলি কাকতিক নিলম্বন কৰাৰ কথা উল্লেখ কৰি সংবাদ মাধ্যমলৈ বিবৃতি প্ৰদান কৰিলে কিন্তু শেষত গম পোৱা গ'ল যে বিজেপি দলে দীপাঞ্জলি কাকতিক নিলম্বন কৰাৰ কথা কেৱল এখন নাটকহে আছিল নাটক এইকাৰণেই যে কাকোপথাৰ থানাৰ উপ পৰিদৰ্শক অপূৰ্ব দাসক থানাৰ ভিতৰতে প্ৰহাৰ কৰা আৰু বৰ্তমানৰ পলাতক হৈ থকা দীপাঞ্জলি কাকতিক ৰাজ্য চৰকাৰে নৱগঠিত মৰাণ স্বায়ত্তশাসিত পৰিষদৰ সদস্য হিচাপে নিযুক্তি দিছে 15 ফেব্ৰুৱাৰীত ৰাজ্য চৰকাৰে প্ৰকাশ কৰা মৰাণ স্বায়ত্তশাসিত পৰিষদৰ সদস্যৰ তালিকাত 21 নং স্থানত নাম লাভ কৰিছে পলাতক বিজেপি নেত্ৰী দীপাঞ্জলি কাকতিয়ে মৰাণ স্বায়ত্তশাসিত পৰিষদৰ সদস্যৰ তালিকাত দীপাঞ্জলি কাকতিয়ে স্থান লাভ কৰাৰ পিছত বহুলোকে আৰক্ষী বিভাগলৈও সন্দেহৰ চকুৰে চাবলৈ বাধ্য হৈছে বহুতে কৈছে যে ভিৰৰ পৰা কোনো আৰক্ষীলৈ শিলগুটি মৰাৰ বাবে অখিল গগৈক ন্যায় গ্ৰেপ্তাৰ কৰিছে আৰু কাকোপথাৰ থানাৰ উপ পৰিদৰ্শক অপূৰ্ব দাসক থানাৰ ভিতৰতে প্ৰহাৰ কৰা বিজেপি নেত্ৰীক বিজেপিয়ে পুৰস্কৃত কৰিছে বন্ধুসকল তাৰপিছৰ 9 নম্বৰ খবৰটিয়ে হৈছে ৰাজ্যৰ 119জন বিধায়কৰ ভিতৰত 44% শিক্ষাগত অৰ্হতা পঞ্চম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীৰ ভিতৰত দেশত চতুৰ্থ বৰ্গৰ চৰকাৰী চাকৰি এটাৰ বাবেও নিম্নতম শিক্ষাগত অৰ্হতা নিৰ্ধাৰণ কৰা হয় কিন্তু নেতাৰ বাবে নিম্নতম শিক্ষাগত অৰ্হতা নিৰ্ধাৰণ কৰা নহয় পঢ়া শুনা নাথাকিলেও আপুনি নীতি নিৰ্ধাৰণ কৰিব পাৰে বৰ্তমান সময়ত অসমৰ 119জন বিধায়কৰ ভিতৰত 44% বিধায়কৰ শিক্ষাগত অৰ্হতা পঞ্চমৰ পৰা দ্বাদশ শ্ৰেণীৰ ভিতৰত বিধানসভা নিৰ্বাচনৰ বাবে দাখিল কৰা মনোনয়ন পত্ৰৰ সৈতে দাখিল কৰা শপতনামাত উল্লেখ কৰা তথ্যৰ ভিত্তিত এডিআৰে প্ৰকাশ কৰা প্ৰতিবেদনত এটা কথা স্পষ্ট হৈছে যে অসমৰ 119জন বিধায়কৰ ভিতৰত 44% বিধায়কৰ শিক্ষাগত অৰ্হতা পঞ্চমৰ পৰা দ্বাদশ শ্ৰেণীৰ ভিতৰত বৰ্তমানৰ অসম বিধানসভাৰ বিধায়কসকলৰ ভিতৰত এজন বিধায়ক কেৱল পঞ্চম শ্ৰেণী উত্তীৰ্ণ আৰু তেওঁ হৈছে কংগ্ৰেছৰ বিধায়ক জামানুদ্দিন আহমেদ তাৰ উপৰি 2জন অষ্টম শ্ৰেণী উত্তীৰ্ণ 21জন দশম শ্ৰেণী উত্তীৰ্ণ আৰু 20জন দ্বাদশ শ্ৰেণী উত্তীৰ্ণ বিজেপিৰ বহুকেইজন বিতৰ্কিত বিধায়ক ক্ৰমে মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মা হৈছে দশম শ্ৰেণী উত্তীৰ্ণ
শদিয়ার বিধায়ক বলিন চিতিয়ার শিক্ষাগত অর্হতা দ্বাদশ শ্রেণী উত্তীর্ণ, ডিবগড় বিধায়ক সুরেন ফুকন, ডিব্রুগড় বিধায়ক প্রশান্ত ফুকন, চাবুৱাৰ বিধায়ক বিনোদ হাজৰিকা, বিজেপি বিধায়ক কুশল দুৱৰী শিক্ষাগত অর্হতা দশম শ্রেণী উত্তীর্ণ। উল্লেখযোগ্য যে অসমের বিধায়কসকলৰ শিক্ষাগত অর্হতাক লৈ ইতিমধ্যে বহু প্রশ্ন উত্থাপন হয়েছে আর লগতে পড়া লিখা মানুহকে ভোটারে ভোটদান নকরে সেই বিষয়েও বহু প্রশ্নের অবতারণা হয়েছে। বন্ধুসকল, তারপর খবরটিও হয়েছে গুৱাহাটী প্রেস ক্লাবের বিরুদ্ধে লতাহিল আরক্ষী থানায় গোচর রুজু করলে বিশ্বজিৎ নাথে। কিন্তু কিয়? গুৱাহাটী প্রেস ক্লাবের বিরুদ্ধে গোচর তুলিলে গুৱাহাটীর ভেটাপাড়ার এজন লোকে। গুৱাহাটী প্রেস ক্লাবের সমিতিয়ে আলফা স্বাধীনের সংবাদমেল আয়োজনের ব্যবস্থা গ্রহণ করার অভিযোগ তুলি বিশ্বজিৎ নাথে লতাহিল থানায় এক গোচর রুজু করে। গুৱাহাটী প্রেস ক্লাবের সভাপতি আর সাধারণ সম্পাদকের বিরুদ্ধে এক গোচর রুজু করা হয়েছে বলে জানিবলৈ দিয়ে। গোচর রুজু করে আহি নাথে সংবাদ মাধ্যমের আগত কয় যে বেআইনী প্রতিরোধী আইন 1967 অনুসরি কোনো নিষিদ্ধ ঘোষিত সংগঠনের মুরব্বীর বক্তব্য কোনো সংবাদ মাধ্যমে গ্রহণ করাটো আইনমতে দণ্ডনীয়। তেনেস্থলত গুৱাহাটী প্রেস ক্লাবের বিষয়ববীয়াই যা 21 ফেব্রুয়ারীত আলফা স্বাধীনের হয়ে টেলিফোনিক কনভার্সেশন শুনার কেনেক পদক্ষেপ ললে। নাথে আজহারত উল্লেখ করা অনুসরি গুৱাহাটী প্রেস ক্লাবের সভাপতি মনোজ নাথ আর সম্পাদক সঞ্জয় রয় আলফা সেনাধ্যক্ষ পরেশ বরুয়ার সেই ভার্চুয়াল সংবাদমেলখনের আয়োজন করে প্রেস ক্লাবের সভাগৃহত বরুয়ার ভিডিও কলের অপেক্ষা করে বহি থাকা বিভিন্ন দৃশ্য শ্রাব্য মাধ্যমত দেখিলে পাওয়া গৈছিল। এপিনে গুৱাহাটী প্রেস ক্লাব কর্তৃপক্ষের বিরুদ্ধে ব্যবস্থা গ্রহণের নাথে অসম সরকার আর আরক্ষী প্রশাসনক দাবি জানায়। উল্লেখযোগ্য যে 21 ফেব্রুয়ারীত কুইপর দিয়ে অপহৃত বিষয়ের শেহতে স্থিতির সন্দর্ভত মন্তব্য করার পণ প্রথমবারের ভিডিও কনফারেন্সিংয়ের জড়িয়ে সংবাদমেলের আয়োজন করেছিল আলফা স্বাধীনে। কিন্তু পরবর্তী সময়ত আরক্ষীর হস্তক্ষেপ বা অন্যান্য আইনগত দিকের প্রতি লক্ষ্য রাখি উক্ত সংবাদমেল অনুষ্ঠিত করার বিরত আছিল গুৱাহাটী প্রেস ক্লাব কর্তৃপক্ষ। তার বিপরীতে অনানুষ্ঠানিকভাবে এগারী সাংবাদিকলে আলফার সেনাধ্যক্ষ ফোন করেছিল আর তার বক্তব্যখিন অবগত করেছিল।